আর নতুন বর্ষ উপলক্ষে বিভিন্নজনে নিউজ এইটিন অসম নর্থ ইষ্টৰ তৰফৰ পৰা ৰাজ্যবাসীলৈ জনাইছে শুভেচ্ছা বাণী। বিভিন্ন ক্ষেত্ৰৰ সৈতে জড়িত লোকসকলে ব্যক্ত কৰিছে তেওঁলোকৰ নতুন বছৰৰ সংকল্প। নিউজ এইটিন অসমৰ যোগেদিয়ে সমূহ অসমবাসীলৈ মোৰ শ্ৰদ্ধা আৰু শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আশা কৰিছো আমাৰ চৰকাৰেও এই ল'ৰা ছোৱালীবিলাকৰ যি প্ৰচেষ্টা, তেওঁলোকৰ যি নিজক অসমীয়া বুলি পৰিচয় দিয়াৰ যি হেঁপাহ, সেয়া তেওঁলোকে সহায় কৰক। এই চেগতে মই নিউজ এইটিনৰ সমূহ দৰ্শকলৈ, অসমবাসীলৈ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম যাতে আপোনালোকৰ বছৰটো খুব ধুনীয়া হওক, একদম সুখ শান্তি আৰু উপচি পৰক, জয় জয় ময় মই হওক সকলোৰে। নমস্কাৰ, মই মানস ৰবিনে নিউজ এইটিনৰ জৰিয়তে সমগ্ৰ অসমবাসী ৰাইজলৈ ইংৰাজী নৱবৰ্ষৰ লগতে আহি থকা ভোগালী বিহুৰ আন্তৰিক উলগ আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। নমস্কাৰ, মই দীপলীনা ডেকা। নিউজ এইটিনৰ সমূহ দৰ্শকক নতুন বৰ্ষৰ, নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সমূহ দৰ্শকলৈ আৰু নিউজ এইটিনৰ সমূহ কৰ্মকৰ্তালৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নৱবৰ্ষটো সকলোৰে যেন সুখ শান্তি সমৃদ্ধিৰে ভৰি পৰক, তাৰে কামনা কৰিছোঁ। নমস্কাৰ, মই দীক্ষুৱে নিউজ এইটিনৰ সমূহ দৰ্শকলৈ নৱবৰ্ষৰ হিয়াবৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নতুন বছৰটোত অসম আৰু অসমীয়াৰ ভাল হওক, তাৰে কামনা কৰিছোঁ। হেপী নিউ ইয়াৰ 2019। সকলো অসমবাসী ৰাইজক লগতে নিউজ এইটিনৰ সমূহ কৰ্মকৰ্তাক ইংৰাজী নৱবৰ্ষৰ বহুত বহুত হিয়াবৰা শুভেচ্ছা জনাইছোঁ। নমস্কাৰ, মই ৰাকেশ প্ৰিয়ান। সমূহ অসমবাসী ৰাইজলৈ, আপোনালোকৰ মৰমৰ চেনেল নিউজ এইটিন অসমৰ জৰিয়তে মই নতুন বৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। নমস্কাৰ, মই গীতালী। নিউজ এইটিনৰ অসম সমূহ দৰ্শকক নতুন বছৰৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু অসমবাসীলৈ নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এই নৱবৰ্ষই সকলোলৈ সুখ শান্তি কঢ়িয়াই আনক, গতিকে মোৰ ফালৰ পৰা হেপী নিউ ইয়াৰ। নতুন বছৰ 2019, নতুন বছৰ, গতিকে নতুন বছৰৰ কাৰণে অসমৰ অসমবাসী ৰাইজলৈকে আমি আমাৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। অসমৰ ৰাইজলৈকে নতুন বছৰত আমি সেৱা জনাইছোঁ। নতুন বছৰটো সকলোৰে কাৰণে ভাল হওক আৰু সকলোৰে কাৰণে মংগলজনক হওক। মই অৰুণ নাথে অসমৰ প্ৰতিগৰাকী নাগৰিকলৈ আমাৰ ফালৰ পৰা সশ্ৰদ্ধ প্ৰণাম জনাইছোঁ। আগন্তুক বৰ্ষটো সকলোৰে বাবে সুখময় হওক, আনন্দময় হওক। আৰু নতুন বৰ্ষ উপলক্ষে যিহেতু আজি মন্দিৰ নামঘৰলৈ বাধা পলি মেলিছে বিভিন্নজনে, নতুন বৰ্ষটো যাতে সুশান্তিয়ে পাৰ হয়, আৰু এই মুহূৰ্তত গুৱাহাটী মহানগৰী গণেশ মন্দিৰত উপস্থিত আছে আমাৰ সাংবাদিক পলন ভট্টাচাৰ্য। আমি তেওঁৰ জৰিয়তে গণেশ মন্দিৰৰ পৰিৱেশ জানিবৰ চেষ্টা কৰিম। বিভিন্নজন আহিছে ভগৱানৰ ওচৰত মূৰ দুৱাইছে। পলন, প্ৰথমে আপোনাক ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আপোনাক অনুৰোধ জনাম গণেশ মন্দিৰৰ পৰিৱেশ দেখুৱাবৰ বাবে। নিশ্চয়কৈ ইভা, মই বলম ভট্টাচাৰ্য আৰু ভিডিঅ' জাৰ্ণেলিষ্ট সুনীতে অসমবাসী ৰাইজক ইংৰাজী নৱবৰ্ষৰ পোনপ্ৰথমে জনাইছে এই শুভেচ্ছা। আৰু যিহেতুকে আজি প্ৰথমটো পহিলা জানুৱাৰী, আৰু পহিলা জানুৱাৰী সকলোৱে এচমকা হাঁহি আৰু সুখ শান্তিৰে সূৰ্যৰ প্ৰথম সূৰ্যৰ পোৱাটিৰ সকলোৱে বিচাৰে সুখ আনন্দময় হওক নতুন বছৰটি। আৰু সেই উদ্দেশ্যে দেখিব পোৱা গৈছে ৰাতিপুৱা ভাগৰে পৰা বিশেষকৈ গুৱাহাটী মহানগৰীৰ মন্দিৰসমূহত দেখিব পোৱা গৈছে ব্যাপক ভিৰ দেখিছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গুৱাহাটী গণেশগুৰিৰ গণেশ মন্দিৰত উপস্থিত আছোঁ। আৰু এই গণেশ মন্দিৰতো দেখিব পোৱা গৈছে যিহেতুকে শ্ৰী শ্ৰী সিদ্ধিদাতা গণেশক আৰাধনাৰ প্ৰথম পূজা আৰম্ভ হয় আৰু সেয়ে হবলা দেখিব পোৱা গৈছে এইদৰে মন্দিৰ প্ৰাংগণত ৰাতিপুৱাৰ ভাগতে শ্ৰী শ্ৰী সিদ্ধিদাতা গণেশৰ সেৱা পূজা অৰ্চনা কৰাৰ কাৰণে বছৰটো যাতে সকলোৰে সুখ শান্তি সমৃদ্ধিৰে অতিক্ৰম হয়, তাৰ বাবে এয়া পহিলা জানুৱাৰীৰ প্ৰথমটো এই দিনত দেখিব পোৱা গৈছে 2019 চনৰ আজি 1 জানুৱাৰী তাৰিখৰ প্ৰথমটো তাৰিখত আমি দেখিব পোৱা গৈছে এইদৰে এতিয়া বিভিন্নজন ওলাই আহিছে, তেখেতসকলে সিদ্ধিদাতা গণেশক আৰাধনা কৰিব, পূজা অৰ্চনা কৰিব আৰু সেয়েহে বিভিন্ন পূজাৰ যি নৈবেদ্য, সেই নৈবেদ্যৰে তেখেতসকলে পূজাৰ ভাগ আগবঢ়াই লৈ গুচি গৈছে। আমি পোনপ্ৰথমে সিদ্ধিদাতা গণেশৰ এই পূজা ভাগ দেখুৱাই থকাৰ সমানে আমি একাংশ ভক্ত আহিছে মন্দিৰ প্ৰাংগণত। এই মুহূৰ্তত আমি তেখেতসকলক পোনপ্ৰথমতে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু লগতে
আগন্তুক দিনমু সুখ শান্তি সমৃদ্ধিৰে আগবঢ়াওক শুভেচ্ছা জনাইছো। থ্যাংক ইউ, ধন্যবাদ আপোনালোকক, নতুন বছৰৰ শুভেচ্ছা জনাইছো। সকলো বিচাৰে সুখ শান্তি সমৃদ্ধিৰে এটা বছৰ অতিক্ৰম হওক, আমি যে অতীতক পাহৰি বা নতুনৰ আগন্তুক বৰ্ষটো যাতে সুখ শান্তিৰে আগবাঢ়ে তাৰ কাৰণে সকলোৱে সেৱা কৰিব, সকলোৱে বিভিন্ন স্থানলৈকে তেখেতসকলে মনৰ বাঞ্ছা পূৰ্ণ কৰাৰ কাৰণে আগবাঢ়িছে। সঁচাকৈ ঠিকেই কৈছা, আৰু সবচে ডাঙৰ কথা হৈছে গত বছৰটো ভালকৈ গ'ল, অহা বছৰটো ভালকৈ যাওক, তাৰ কাৰণে ধন্যবাদ জনাবলৈ আহিছোঁ ভগৱানৰ ওচৰত চবৰে কাৰণে সুখ শান্তি। নিশ্চয়কৈ দেখিব পৰা গৈছে এক ইতিবাচক আৰু এক সম্পূৰ্ণ এক বিপৰীত, যিসমূহ আচলতে কোৱা হয় যে সুখ শান্তি আৰু সমৃদ্ধি লাভ কৰাৰ কাৰণে আচলতে এইদৰে পূজা অৰ্চনা কৰিছে মন্দিৰ প্ৰাংগণত, সকলোৱে আশীষ লোৱাৰ নিমিত্তে আগবাঢ়িছে, এয়া দেখিব পোৱা গৈছে। এক নেতিবাচকৰ বিপৰীতে ইতিবাচক এক ধাৰণা, আৰু ইতিবাচক ধাৰণা লৈ আগবঢ়াৰ কাৰণে এইদৰে এতিয়া পহিলা জানুৱাৰীৰ দিনটোতে দেখিব পোৱা গৈছে মন্দিৰ প্ৰাংগণত ব্যাপক ভিৰ দেখা পৰিলক্ষিত হৈছে। আমি বিভিন্নজন ভক্ত আছে, আমি সেইসকলৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম, কাৰণ দেখিব পোৱা যায় যে আজি গুৱাহাটী মহানগৰীত যদি এই দিনটোৰ ভাগত চাবলৈ যোৱা যাব যে গুৱাহাটী মহানগৰীত যিসমূহ আচলতে পৰ্যটকৰ ক্ষেত্ৰ সেইসমূহত ব্যাপকভাৱে ভিৰ পৰিলক্ষিত হ'ব, সেইসমূহত ভক্ত বিভিন্ন স্থানৰ পৰা পৰ্যটক আহি উপস্থিত হ'ব, তেখেতসকলে আগবাঢ়িব আমি দেখিব পোৱা যায়। আৰু মন্দিৰৰ লগত যিসকল লোক জড়িত আছে তেখেতসকলত আমি এই মুহূৰ্তত কথা পাতিবলৈ চেষ্টা কৰিম। বিশেষকৈ দেখিব পোৱা যায়, প্ৰথমে আপোনাক জনাইছোঁ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। আজি ইংৰাজী বৰ্ষৰ নতুন বছৰৰ কাৰণে ভক্তৰ হেৰিটো বাঢ়ি আহিছে, আৰু মোটামুটি বাৰটাৰ লগে লগে মোটামুটি কিমানখিনি বাঢ়িব এইটো ক'ব নোৱাৰি। আৰু আমি যদি চাওঁ যিসমূহ গণেশ চতুৰ্থীৰ পিছত এই ধৰণৰ জানুৱাৰী মাহৰ এক তাৰিখৰ এই দিনটোত বিশেষকৈ ভক্তৰ যথেষ্ট আগমন ঘটে, কাৰণ সকলোৱে বিচাৰে যে সুখ শান্তিৰে আগন্তুক বৰ্ষটো অতিক্ৰম হওক, তাৰ কাৰণে সকলোৱে আশীষ নিবলৈ সিদ্ধি এটা গণেশৰ ওচৰত পোনপ্ৰথমে ভক্তৰ সেই ৰূপৰ কথা আৰু মানে আগমন বেছি হয় মানে এতিয়া ভক্ত মানে এতিয়া আগন্তু বাঢ়ি আহি আছে হয়নে নাই, যেনেকুৱা মানে উৎসৱো বাঢ়ি আছে সেনেকুৱা সেই হিচাপে ভক্তৰ সেইটো আহি বাঢ়ি আহি আছে। আৰু আমি কিছু ভক্ত আছে, আমি তেখেতৰ লগত কথাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত। এয়া সকলোৰে আশা আৰু সকলোৰে এইদৰে আৰাধনা কৰাৰ নিমিত্তে দেখিব পোৱা গৈছে গণেশ মন্দিৰৰ প্ৰাংগণত যথেষ্ট লোক সমবেত হৈছে। এক ইতিবাচক আৰু এক ধাৰণা সকলোৱে লৈ এক মনৰ পবিত্ৰতাৰ এই সন্ধিক্ষণত সকলোৱে আগবাঢ়িছে। আমি একাংশ লোক আছে, আমি কথাবলৈ চেষ্টা কৰিম, আপোনাৰ ওচৰলৈ অকণমান অহাৰ চেষ্টা কৰিম। 2019 এক জানুৱাৰী আজি কেনেকৈ নতুন বছৰটোক লৈ কি ধৰণৰ পৰিকল্পনা কি? আমি সেইটোৱে আৰু নতুন বছৰলৈ মন্দিৰত আহিছোঁ, মন্দিৰত আহি পিনে ভাল লাগিছে আৰু গণেশ মন্দিৰলৈ সদায় আহোঁ নতুন বছৰত এক জানুৱাৰী দিনাখন, সেইটো কাৰণে ধন্যবাদ থাকিল। আমি ধন্যবাদ জনাইছোঁ। আৰু এইদৰে এতিয়া বিভিন্নজন আহিছে, বিভিন্নজনে মন্দিৰ প্ৰাংগণত আশীষ লৈছে, আৰু বাকী স্থানসমূহতো সকলোৱে এইদৰে এতিয়া একগোট হোৱা দেখিবলৈ পোৱা গৈছে, একত্ৰিত হৈছে। আৰু যিহেতুকে এটা বছৰ পাৰ কৰাৰ পিছত আন এটা বছৰলৈকে সকলোৰে বিভিন্ন ধৰণৰ পৰিকল্পনা আছে, সকলো ধৰণৰ বিভিন্ন ধৰণৰ আশা, সেই আশা এটা আগবঢ়াই লৈ যোৱাৰ কাৰণে সকলোৱে আজি এইদৰে গণেশ মন্দিৰৰ প্ৰাংগণত উপস্থিত হৈছে। অকণমান যদি কথা চেষ্টা কৰোঁ, আমি এটা ৰাতিপুৱা আৰম্ভ হৈছে, এই ৰাতিপুৱাই সূৰ্যে সকলোৰে সুখ শান্তি সমৃদ্ধি কৰাৰ উদ্দেশ্যে এটা নতুন বছৰ আগমন, নতুন বছৰৰ আগমনৰ কাৰণে আজি ৰাতিপুৱাই আমি মন্দিৰত আহিছোঁ গণেশ মন্দিৰত, যাতে নতুন বছৰটো সকলোৰে ভাল হয় সেয়ে কামনা, সকলোৰে ভাল হয় সুখময় হয়। বাইদেউ অকণমান আহি চেষ্টা কৰিম, প্ৰথমে জনাইছোঁ ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা আপোনালোকলৈও থাকিল শুভেচ্ছা। কেনেকুৱা ধৰণৰ নতুন বছৰটো, কেনেকুৱা ধৰণৰ প্লেনিং নতুন বছৰটো যাতে সুখ শান্তিৰে যায়, ভালদৰে কুশলে যায়, সেইখিনি বিচাৰোঁ। যিটো বছৰত আপুনি 2018 নাপালে 19 পাম বুলি ভাবি আছে বা সেইটো আশা কৰিছে, কেনেকুৱা ধৰণৰ কিয় ক'ব পাৰি? আশা আছে এতিয়া যাতে পূৰ্ণ হয় আৰু সেইখিনি বিচাৰোঁ, নিজৰ নিজৰ আশা থাকে বা সেই আশাসমূহ হয়তো ৰাজহুৱা কৰাৰো হয়তো বাধ্যবাধকতা থাকে, কিন্তু তেনে অৱস্থাত দেখিব পোৱা গৈছে। এয়া আমি মন্দিৰ প্ৰাংগণৰ চৌহদৰ এই মুহূৰ্তত দেখুৱাইছোঁ, এয়া এতিয়া ভিৰ অকণমান আৰম্ভ হৈছে, অকণমান দীঘলীয়া শাৰী বৈছে এয়া মন্দিৰ প্ৰাংগণৰ চৌহদত। এইদৰে এতিয়া বিভিন্ন মন্দিৰসমূহত বিশেষকৈ গণেশ মন্দিৰ, হনুমান মন্দিৰসমূহত দেখিব পোৱা গৈছে ভক্তৰ লানি নিচিঙা সোঁত বৈছে, সকলোৱে নিজৰ নিজৰ
মনৰ বাঞ্ছা সিদ্ধি কৰাৰ কাৰণে পহিলা দিনটোত এইদৰে বছৰৰ পহিলা দিনটোত এইদৰে ভক্তৰ আগমন হত বৈছে আৰু সকলে এক ইতিবাচক নেতিবাচকৰ বিপৰীতে ইতিবাচক এক ধাৰণা আৰু ইতিবাচক এক চিন্তালৈ এতিয়া সকলোৱে মন্দিৰ প্ৰাংগণত আশিক লোৱা দেখিবলৈ পোৱা গৈছে। হয় বলেন, আপুনি পরিবেশ দেখাই যে সমান্তরভাবে বিভিন্ন জনের সঙ্গে কথা পাতিবর চেষ্টা করেছে, আপনার পুনের অনুরোধ জানাম যেহেতু বিভিন্ন প্রান্তর ভক্ত সকল আহি এই মুহূর্তে উপস্থিত হয়েছে গণেশ মন্দিরত, সকলের মনত নতুন আশা নতুন প্রত্যাশা বিভিন্ন সংকল্প আহিছে, যদি সম্ভব হয় বলেন তাত উপস্থিত থাকা ভক্ত সকলের সঙ্গে যদি কথা পাতিব আপনি এই মুহূর্তে সক্ষম হয়। দেশক বিভিন্ন স্থানৰ পৰা ইতিমধ্যে সময় যিমানে অতিক্ৰম হ'ব সিমানে দেখিব পৰা যাব যে গণেশ মন্দিৰৰ প্ৰাংগণত যথেষ্ট ভক্তৰ সমাগম ঘটিব, ভক্ত লানি নিচিকা হত বহিব আৰু নতুন আশা প্ৰত্যাশা এক উৎসুকতা আৰু সেই লৈ সকলো ভক্ত আহিছে আৰু ভক্তসকলে নিজৰ নিজৰ মনৰ বাঞ্ছাৰ কাৰণে তেখেতসকলে বিশেষকৈ আশিক ল'ব মন্দিৰ প্ৰাংগণত। তাৰপিছতে দেখিব পৰা যাব যিহেতুকে যিসমূহ পৰ্যটনস্থলী সেইসমূহত তেখেতসকলে দৰ্শন কৰিবলৈ যাব। বাইদেউ, অকণমান আমি যদি কথা পাতিবলৈ এই মুহূৰ্তত চেষ্টা কৰোঁ তেতিয়া আমি সম্ভৱ হ'ব, আমি দেখিব পোৱা যাব। বাইদেউ অকণমান আমি কথাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত, অকণমান প্ৰথমে আমি ইংৰাজী নৱবৰ্ষৰ আপোনাক শুভেচ্ছা জনাইছোঁ। হেপী নিউ ইয়াৰ। আশা প্ৰত্যাশাৰ এটা বছৰ আৰম্ভ হৈছে, 2018ক বিদায় দি এটা বছৰৰ আগমন, এই বছৰটো সকলোৱে নিশ্চয় শক্তি সিদ্ধিৰতাৰ ওচৰত সকলোৱে আশীষ ল'ব বিচাৰিব, কেনেকুৱা ধৰণৰ প্লেনিং? তাকে ভাবিছোঁ, ভাল ভাল হ'লে ভাল লাগে আৰু চবেই ভালকৈ থাকক সেইটো বিচাৰিছোঁ, সেইকাৰণে ভগৱানৰ ওচৰত প্ৰেয়াৰ কৰিব আহিছোঁ। শান্তি আৰু সমৃদ্ধি এই তিনিটা শব্দ বিশেষ কোৱা হয় আৰু এইটো অকল নিজৰ কাৰণে নহয় অইন দেশৰ আৰু দেশৰ কাৰণে সকলোৰে সুশান্তি বিচাৰিছোঁ। অঁ, সেইটো বিচাৰিছোঁ, সেইকাৰণে চবৰ কাৰণে প্ৰেয়াৰ কৰিব আহিছোঁ ভগৱানৰ ওচৰত। হ'ব, নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। এয়া এগৰাকী ভক্ত, তেখেতে মন্দিৰ প্ৰাংগণত উপস্থিত এইদৰে উল্লেখ কৰিছে যে অকল নিজৰ কাৰণে নহয় দেহৰ আৰু দহৰ সকলোৰে সুখ শান্তি সমৃদ্ধি কামনা কৰিছে আৰু এইদৰে প্ৰথম দিনটোত দেখিব পোৱা গৈছে। মুঠৰ ওপৰত ক'ব পাৰি যে সকলোৰে এক প্ৰত্যাশা আশা প্ৰত্যাশা মাজত এই যে নতুন সূৰ্যৰ ৰাতিপুৱাৰ সময়ত দেখিব পোৱা গৈছে। হয় বলেন, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু এয়া আছিলে গুৱাহাটী মহানগৰীৰ গণেশ মন্দিৰৰ পৰিৱেশ। আৰু কেৱল গণেশ মন্দিৰ নহয়, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মন্দিৰসমূহত ইংৰাজী নৱবৰ্ষ উপলক্ষে এতিয়া এনেদৰে বিভিন্নজন গৈছে ভগৱানৰ আশীষ বিচাৰি।